স্বাগতম জানাইছো আজি আৰু এটা নিউজলে আহি গৈছো আপোনাৰ মানে খানা বনাইছো এফালে বনাম বেগেনা ফ্রাই হালধি নিমখ হানি লৈছো কেটা মানে কৈছো কেলাকি অঙ্কিত আৰু মই খাম হাজবেণ্ডে নাখায় বেগেনা দৰবৰ পেকেট হয় এপেলৰ পৰা মানে অনলাইন দৰব আনে এপেলৰ 24/7 কিবা এনেকুৱা এপেলৰ পৰা দৰবখিনি অনা হয় বেমাৰ বহুতেই আছে অঁ সেইটো কাৰণে কেতিয়াবা মনটোও বেয়া লাগে যে চব্জি বহাইছোঁ মিক্স চব্জি বনাম সব চব্জি মিলাই আৰু ইয়াতে লৈছোঁ কলমৌ শাক এইটো চবেই চিনি পায় কলমহাক মই বচা নাই কেইটামানে বাচিছোঁ আৰু বাচিম আমাৰ কাৰণে বনাম পটল আলু চয়াবিন দি পিনি চব্জি তো মই এইকেইটা শাক বাচিলোঁ তোমাৰ পৰুৱা উঠি গৈছিলে শাককেইটাক মই অকণমান ৰ'দত দি দিছিলোঁ পৰুৱা যোৱাৰ কাৰণে কালি ৰাতি ইমান বৰষুণ হ'ল সেইকাৰণে চাগে পৰুৱাকেইটা আহি গৈছে বৰষুণ দিলে পৰুৱা আহি যায় আৰু শাক যে মই বেছিভাগ থলে পৰুৱা সোমাবই শাকত আৰু এদিন লতি আনিছিলে লতি মই থ'ব পৰা নাই লতিত ইমান পৰুৱা আহি গৈছে আজি নিৰামিষেই বনাই আছোঁ মাছ মাংস একোৱে নাই কালি এইকেইদিন মাছ মাংস খালোঁ আৰু কালি তো একাদশী আছে কালিও নিৰামিষ হ'ব তাৰ পিছদিনাও নিৰামিষ হ'ব বৃহস্পতিবাৰ আৰু সকলোকে কৈ আছোঁ মোৰ ভিডিঅ'টো পূৰা চাব পূৰা নাচালেও 3 মিনিট হ'লেও চাব চাই পিনি ছাবস্ক্ৰাইব কৰিব কেইটা মোৰ নিউ ফ্ৰেণ্ড আছে কিছুমানে নতুন আহিছে চাই আছে তো প্লিজ ছাবস্ক্ৰাইব কৰি যাব মোৰ ভিডিঅ'টো যদি ভাল লাগে শ্বেয়াৰো কৰি দিব মিক্স চব্জি বইল কৰি লৈছোঁ মই চব চব্জি বইল কৰি খাওঁ আপোনালোকে গম পায় এইফালে পটল আলু বইল কৰিছোঁ বেগেনা ফ্ৰাই হৈ গৈছে আৰু এইটো চয়াবিন তিয়াই থৈছোঁ পটল আলু চয়াবিন দি বনাম গুড মৰ্ণিং ফ্ৰেণ্ডছ আজি নেক্সট ডে হয় কালি মই ভিডিঅ'টো কমপ্লিট কৰিব পৰা নাই মানে মনটো খুব বেয়া লাগি আছিলে চিন্তা কৰি আছিলোঁ কিবা এটা মানে সেইকাৰণে কি চিন্তা কৰি আছিলোঁ ক'ম আপোনালোকক আপোনালোকক নক'লে মই কাক ক'ম কেলে কি চব বস্তু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ চব কথা শ্বেয়াৰ কৰোঁ সেইটো কেলে শ্বেয়াৰ নকৰিম মানে চিন্তা বহুত দুখ লগা কথা নহয় মানে চিন্তা হৈ আছিলে বহুতেই টেনশ্যনত আছিলোঁ সেইকাৰণে মানে আজিও মই টেনশ্যনতেই আছোঁ তেতিয়াও ভাবিছোঁ নহয় মই ভিডিঅ'টো কৰিব লাগে আপোনালোকক জনাব লাগে চব কথা যেতিয়া মই কওঁ সেইটোও মই ক'ম টেনশ্যন কৰি আছিলোঁ মানে এইটো ৰক্ষিত গৈছে বাহিৰত খেলিবলৈ স্কুলৰ পৰা 15 তাৰিখে গৈছে 15 তাৰিখে গৈছে ই মৰিগাঁও গৈছিলে মৰিগাঁও নৱোদয়ত খেলিছে খেলাৰ পিছত তাতে ছিলেক্ট হৈ গৈছে হোৱাৰ পিছত এতিয়া গৈছে চিৰাং চিৰাং গৈছে চিৰাং এইটো বঙাইগাঁও এইফালে চাগে বহুত দূৰ আছে তো সেইটো কাৰণে মোৰ টেনশ্যন হৈ আছে তাতে নৱোদয়ত তাৰ কিবা প্ৰব্লেম হয় নেকি কোনোবা কিবা মানে হোষ্টেলৰ কথা আপোনালোকে গম পায় মই আৰু কি ক'ম তো সেইটো কাৰণে ভাবি আছোঁ সেইটো কাৰণে অকণমান টেনশ্যন লাগি আছে কালি পালে ই কালি যেতিয়া গৈছে সেইটো কাৰণে মই ভাবি আছিলোঁ যে কেতিয়া গৈ পাব কি কথা তেতিয়া পিছতকৈ ফোন কৰিছিলে যে গৈ পালোঁ আমি
কেটাবত ফোন কৰিছিলে প্ৰে হন্দিয়া টাইমতে ফোন কৰিছে অ হন্দিয়া ৰাতি 8:30 না 8টা বজাত ফোন কৰিলে যে মা আমি বলে 3টা বজাত গৈ পাইছো তেতিয়া গাড়ীত উঠিছে তেতিয়া 6টা বজাত উঠিছিলে 8টা বজাত 11টা বজাত মোক ফোন কৰি জনালে আমি গাড়ীত উঠিছো 6টা বজাতে উঠিলো এতিয়া গৈ পোৱা নাই তাৰপিছত 3টা বজাত গৈ পালে বুলি ক'লে মৰিগাঁৱৰ পৰা অকণমান 1.5 ঘণ্টা বাহিৰত থাকি খানা চানা খালে দুপৰীয়া লাঞ্চটো কৰিছিলে তো এতিয়া ৰাতি ফোন কৰিছিলে আকৌ মই যেতিয়া ৰাতি ফোন কৰিছিলোঁ মই ক'লো খোৱাৰ পিছত তই আকৌ মোক ফোন কৰিবি এবাৰ ই ফোন কৰা নাই তো মোৰ সেইটো কাৰণে মানে খুব টেনশ্যন হৈ আছিলে যে ৰাতি হ'ব পাইছে কেনেকুৱা হৈছে কিবা দিগদাৰ পাইছে নেকি হ'বলৈ বা কোনোবা কিবা দিগদাৰ দিলে নেকি লৰা বাহিৰত থাকিলে আপোনাৰ গম পায় যেতিয়া মৰিগাঁও গৈছিলোঁ তেতিয়া সেইদিনা ৰাতিও মই শুব পৰা নাই মোৰ বহুত টেনশ্যন হৈ আছিলে আৰু ডেইলি টেনশ্যন কৰিয়েই আছোঁ যেতিয়ালৈকে আহি ইয়াতে নাপায় মানে খেলিবলৈ গৈছে এফালে মনটো ভালো লাগিছে কিবা এটা ছিলেক্ট হৈছে খেলিছে কিন্তু যেতিয়া মানে ল'ৰাটো আমাৰ বাহিৰত থাকে কিবা না কিবা মাকক বাপেকক যে মাকক বেছি টেনশ্যন হয় আৰু এতিয়া নহালৈকে মোৰ টেনশ্যন হৈয়ে থাকিব এতিয়া কালি গৈ পাইছে খেলটো আজি নহয় কালি 3-4-5 দিনতো লাগিবই খেলাৰ পিছতে আকৌ ছিলেক্ট যদি হয় আকৌ বাহিৰত যাব তেতিয়াতো মই আপোনালোকক জনামেই আপোনালোকে প্লিজ অকণমান প্ৰে কৰিব মোৰ ল'ৰাটোৰ কাৰণে যাতে ভালকৈ খেলি যেনেকৈ গৈছে তেনেকৈ ভালকৈ ঘৰত আহে একো দিগদাৰ যাতে ই নাপায় মানে কোনোবা কিবা দিগদাৰ নিদিয়ে যাতে ভালকৈ আহি পাই যায় শুনি আপোনালোকৰ লগত কথা পাতোঁতে মোৰ এটা ফোন আহি গৈছিলে মানে বাইদেউ ফোন কৰিছিলে এতিয়া মই খানা উনা বনাই একেবাৰে আহিছোঁ আজি একাদশী হয় ৰুটি আৰু চব্জি বনাইছোঁ আৰু মই সেইদিন কেইদিন আগতে 99ৰ পৰা এটা ফটো আনিছোঁ ৰাধা কৃষ্ণৰ হয় মই অকণমান দেখাইছোঁ আপোনালোকক এয়া চাওক ইমান ধুনীয়া আমাৰ হাতত লৈ দেখাইছোঁ আন্ধাৰ হৈ আছে এয়া চাওক বহুত ধুনীয়া ৰাধাকৃষ্ণৰ ফটোটো মোৰ এটা চেনেল আৰু এটা চেনেল খুলিছোঁ বেংগুলীত এই সেইটো তাতে মই দিছোঁ এই ফটোটো আনিছিলোঁ 99ৰ পৰা সেইটো দিছোঁ এই চেনেলটো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো চাব এই চেনেলটোৰ নাম হৈছে পিংকি ইণ্ডিয়ান ব্লগাৰ প্লিজ চাব আৰু মই লিংকটো যদি পাৰোঁ দি দিম আপোনালোকে ভিডিঅ'টো চাব মোৰ আৰু মোক ছাবস্ক্ৰাইব কৰি দিব লাইকো কৰিব বেছি ডাঙৰ ডাঙৰ ভিডিঅ' দিয়া নাই সৰু সৰু দিছোঁ আৰু বেছিও দিয়া নাই কেইটামান দিছোঁ আৰু কেইটামান পাৰ্চেলো আহিছে ফ্লিপকাৰ্টৰ পৰা মিছ'ৰ পৰা মই সেইকেইটা ভিডিঅ' বেলেগকৈ বনাম আৰু কি কি আনিছোঁ সেইটোও দেখাম মোৰ মানে কিবা দৰকাৰী বস্তু কেইটামান আছিলে সেইকেইটাই আনিছোঁ মিছ'ত এতিয়া অফাৰ চলি আছে যিহেতু আজি অংকিতৰ গাটো ভাল নাই তাৰ অকণমান জ্বৰ জ্বৰ লাগিছে কালি খুব হেডেক হৈ আছিলে কালি স্কুলৰ পৰা অহাৰ পিছতেই ক'লে মা মোৰ বহুত হেডেক হৈ আছে ৰাতিপুৱা মই যাওঁ কি স্কুল যাব পাৰিব কি নোৱাৰিব সেইটোও ভাবি আছিলোঁ হেডেকৰ পৰা এতিয়া জ্বৰো আহি গৈছে তেতিয়াও গৈছে স্কুল কেনেকৈ টিউচন আছিলে ইমান দিন টিউচন হোৱা নাই তাৰ যিহেতু এক্সাম চলি আছিলে এক্সামৰ কাৰণে টিউচনো হোৱা নাই তো এতিয়াতো এক্সামো শেষ হৈ গৈছে তো মোক ক'লে মই যাওঁ আজি তো মই কৈছিলোঁ যদি তোমাৰ ভাল নালাগে গাটো তুমি আহি যাবা টিউচনটো কৰি কেলৈ স্কুল কৰিব নালাগে আহি যাবা আকৌ স্কুলৰ পিছত আকৌ টিউচন আছে তেতিয়া একেবাৰে আহোঁতে আহোঁতে 3:30 বাজিব তেতিয়াও মই কৈ দিছোঁ সেইটো তেতিয়াও যদি গাটো ভাল লাগে তেতিয়া মানে টিউচন কৰিব নালাগে আহি যাবা এতিয়া জানো কি কৰে এতিয়া জানো ল'ৰাটোৰ গাটো ভাল কি নাই জ্বৰৰ দৰৱ দি কৈছিলোঁ খাবলৈ নাখাওঁ বোলে বেছি জ্বৰ অহা নাই তেতিয়া যদি জ্বৰটো বেছি লাগে তেতিয়াহে মই দৰৱ খাম এতিয়া জাষ্ট উঠিছে সেইকাৰণে দৰৱো নাই খোৱা মোৰ এতিয়া মানে টেনশ্যন মানে সবফালে টেনশ্যন মোৰ মানে একদম গাটো ভাল লগা নাই পুৰা মূৰ বিষ মোৰ নিজৰে মূৰ বিষ উঠি গৈছে এইবিলাক টেনশ্যন কৰি কৰি এতিয়া ল'ৰাটোৰ গা ভাল নাই জ্বৰ এটা তাত আছে তাতে ফোনো কৰা নাই আজি এতিয়াও এটা টাইমো বহুত হৈ গৈছে 12:30 হ'বলৈ আহিছে এতিয়াও ফোনো এটা কৰা নাই কৰিব চাগে সন্ধিয়া কিন্তু এতিয়াও ভাল লগা নাই কি ক'ম মই আৰু তো মই আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ তো প্লিজ আপোনালোকক যদি মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই